Transnortheast 2023 আৰু 2023 এয়া হৈছে দ্বিতীয়টো সিজন ইয়াৰ আগত 2022ত আৰম্ভ হৈছিল এই মিছ ট্ৰান্সনৰ্থইষ্টৰ খিতাপ আৰু এই খিতাপত নিউজ 18 অসম নৰ্থইষ্টত কৰ্মৰত আমাৰ এগৰাকী সতীৰ্থ সুমন মণ্ডলে দ্বিতীয় ৰানাৰ্ছ আপ পাবলৈ সক্ষম হৈছে প্ৰথম গৰাকী ৰানাৰ্ছ আপকো আমি অভিনন্দন জ্ঞাপন কৰিছোঁ ভিক্টৰিয়া টেগিঙক আৰু তাৰ পাছত আমি সুমন মণ্ডলৰ ওচৰলৈ যাব বিচাৰিছোঁ সুমন মণ্ডল এই মুহূৰ্তত আমাৰ সৈতে আছে উপস্থিত আছে সুমনৰ ওচৰলৈ যাম প্ৰভাস সিঙে আমাক দেখুৱাব সেই পৰিৱেশ সুমন প্ৰথমতে তোমাক অভিনন্দন জ্ঞাপন কৰিছোঁ থেংক ইউ ছ' মাছ ধন্যবাদ জ্ঞাপন কৰিছোঁ নিউজ 18 সকলো দৰ্শকক আৰু সকলো আপোনাক সকলোকে লগ পাই থাকোঁ সদায় তো মোৰ বিশেষ মানে থেংকফুলি যে মই এইটো অফিচত কাম কৰি যে আপোনালোকে মোক ইমান ছাপৰ্ট এণ্ড লাভ দিয়ে সদায় আই এম ছ' গ্লেড এণ্ড থেংকফুল কেনেকৈ আৰম্ভ হৈছিল সুমনৰ বয়স যদি দৰ্শককে মুহূৰ্তত জনাওঁ তেনেহ'লে সুমন 22 বছৰীয়া মাত্ৰ আৰু 22 বছৰীয়া সুমনে কেতিয়াৰ পৰা পঢ়া শুনা আৰম্ভ কৰাৰ লগতে এই জগতখনত ফেশ্বন জগতখনত বহুত আগৰে পৰাই নিচা আছিল কৰি ভাল পায় সুমনৰ পৰা আমি এইখিনি কথা জানিম সুমন কেতিয়াৰ পৰা আৰম্ভ হৈছিল এই যাত্ৰা এইটো যাত্ৰাটো মই খুব সৰুৰ পৰাই মই ভাল পাওঁ এইটো ফেশ্বন লাইন হওক বা মই ভাল পোৱা যিখিনি বস্তু মনৰ সৰুৰ পৰা আশা আছিলে সেইখিনি বহুত আগৰ পৰাই মোৰ প্ৰেৰণা আছিলে যে মই এদিন ভাল এজনী ছোৱালী হৈ ওলাম আৰু সকলোৰে মাজত নিজৰ পৰিচয় দাঙি ধৰিম তো মই লাহে লাহে ডাঙৰ হ'লোঁ মই মেট্ৰিক পাছ কৰাৰ পিছতে মই গুৱাহাটীলৈ আহিলোঁ আহি মই মেকআপৰ লাইনত সোমালোঁ মেকআপ শিকিলোঁ মই মোৰ মেকআপৰ গুৰু আছিল বিট্টু দে তেওঁ এতিয়া নাই জগতত তেওঁ ঢুকালে 2018ত তো তেওঁ মোক লৈ আহিছিলে ইয়ালৈ আহি পেলাই মই ফাৰ্ষ্ট তেওঁৰ লগত কাম কৰিলোঁ এজ এ এছিষ্টেণ্ট মেকআপ আৰ্টিষ্ট তাৰপিছত মই নিজৰ লাহে লাহে কেৰিয়াৰটো ষ্টাৰ্ট কৰিলোঁ বহুত কষ্টখিনিৰ মাজেৰে আৰু তাৰপিছত এতিয়া এইটো লাইনত মডেলিং লাইনতো এতিয়া প্ৰথম ভৰি দি পেলাই নিজৰ খিতাপ এটা পাইছোঁ এই মুহূৰ্তত আমি জানিব বিচাৰিম যে এই উপহাৰত এই পুৰস্কাৰত কি কি আছে সুমনৰ পৰা সেইখিনি কথা জানিব বিচাৰিছোঁ সুমন ছেকেণ্ড ৰানাৰ্ছ আপ তুমি হৈছে প্ৰিয়ম কাশ্যপ উইনাৰ হৈছে কি কি গিফ্ট আছিলে আমি জানিব বিচাৰিম এই মুহূৰ্তত গিফ্ট হেম্পাৰ আছিলে আমাক সকলোকে এটা এটা ড্ৰেছ দিয়া হৈছে তাৰপিছত বহুতখিনি এই ড্ৰেছটো নহয় কিন্তু বেলেগকৈ দিয়া হৈছে সকলো উইনাৰখিনিকে আমাৰ তিনিজনীকে তাৰপিছত বহুতখিনি চকলেট মিঠাই তাৰপিছত পাৰফিউম লগতে নগদ ধনো দিয়া হৈছে আমাৰ তিনিজনীকে ভালকৈ আৰু ভাল ভাল দুটা অপৰচুনিটি দিছে 2 ইয়াৰ্ছ মানে এগ্ৰিমেণ্ট কৰা হৈছে বাহিৰৰ মডেলিঙৰ বাবে ৰানৱেছৰ বাবে তিনিজনীৰে সেইখিনি বিৰাট ভাল খবৰ সঁচাকৈ আমি প্ৰতি মুহূৰ্তত প্ৰত্যেকে চেষ্টা অব্যাহত ৰাখিছোঁ সকলোৱে সমতা পাব লাগে আমাৰ সমাজত প্ৰত্যেকে সমান হ'ব লাগে আৰু তাৰে এয়া এক প্ৰচেষ্টা ট্ৰান্সনৰ্থইষ্টে আয়োজন কৰা এই অনুষ্ঠানটোত আমি শেহতীয়াকৈ জানিব বিচাৰিম এগৰাকী মডেল হ'বলৈ সততে আমাৰ বহু প্ৰশ্ন হয় কি কৰিব লাগেনো এগৰাকী মডেলে কি কি দিশেৰে পাৰ হ'ব লাগে কি কি প্ৰতিবন্ধকতা থাকে কেনেকৈ মডেল যদি হ'ব বিচাৰে সুমন তেতিয়াহ'লে কি কি কৰিব লাগে উঠি অহা প্ৰজন্মই কি কৰাটো ভাল বুলি ভাবা তুমিও অৱশ্যে সৰুৱে কি কি কৰিব লাগে বুলি ভাবা মই ভাবোঁ ভালকৈ খোৱাখিনি ধ্যান দিব লাগে আৰু মষ্ট ইম্পৰ্টেণ্ট এক্সাৰচাইজ পাৰিলে সদায় এক্সাৰচাইজ কৰিব লাগে লগত অইলি ফুডছ চুইট অকণমান খালে কমাই খালে খাবতো চবেই লাগিব আমি বাট লিমিটত খালে সকলো বস্তু ঠিক হৈ থাকে ইনাৰলি বডিও ঠিক হৈ থাকিব বাহিৰৰ বডিও ঠিক হৈ থাকিব আৰু টেলেণ্টৰ ক্ষেত্ৰতো নিজৰ যোনটো টেলেণ্ট সেইটো ভালকৈ ওলাই দেখাব লাগে সকলোৰে ওচৰত লাজ কৰিব নালাগে কেতিয়াও মই সেইটো ভাবোঁ তুমি কি কৰি ভাল পোৱা মই বিশেষকৈ ডান্স কৰি ভাল পাওঁ এক্টিং কৰি ভাল পাওঁ আৰু মডেলিং কৰি ভাল পাওঁ তুমি তাত কি কৰিছিলা মই টেলেণ্ট ৰাইডত নাচিছিলোঁ চেমি ক্লাছিকেল নাচিছিলোঁ তাত মই টেলেণ্ট ৰাইডত আৰু সুমন ঘৰত কোন কোন আছে তোমাৰ মোৰ ঘৰত মা পাপা বা দাদা আৰু মই সৰু সকলোতকৈ কিবা ক'ব বিচাৰিবা ঘৰৰ লোকক ক'ব বিচাৰোঁ থেংক ইউ ফৰ ছাপৰ্ট মোৰ এইটো জাৰ্ণিত ইমান মোক সকলো ক্ষেত্ৰতে মোক ছাপৰ্ট কৰিছে কেতিয়া মোক বাধা দিয়া নাই যে এইটো নকৰিবা এইটো নকৰিবা খালি এটা কথা হৈছে বেয়া কাম নকৰিবা ভালকৈ নিজৰ মনৰ আশাযোৰ পূৰণ কৰিব মন আছে ভাল ৰাস্তাত গ'লে হ'ল তাৰ কাৰণে মই আহি পেলাই যে এইখিনি ঠাই পাইছোঁ আৰু থেংকছ টু নিউজ 18 অসম নৰ্থ ইষ্ট সকলো টীম মেম্বাৰ মোৰ সকলো কালিগছ আৰু সকলো মোৰ যিমান মোতকৈ ডাঙৰ ডাঙৰ মানুহ আছে সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক সকলো ক্ষেত্ৰত ছাপৰ্ট কৰাৰ বাবে এটা ডাঙৰ প্ৰশ্ন ট্ৰান্সজেণ্ডাৰ বুলি কোৱাৰ লগে লগে সমাজত এতিয়া আজিকালি অকণমান সলনি হৈছে সেইটো স্বাভাৱিকতা এটা প্ৰশ্ন ট্ৰান্সজেণ্ডাৰ বুলি কোৱাৰ লগে লগে বা তোমালোকৰ কিন্নৰসকল বুলি ক'লে এটা বেলেগ ধৰণৰ দৃষ্টিকোণ আছিল আগৰ পৰা সেইটো সলনি কৰাৰ চেষ্টা কৰা হৈছে সেই সলনি হৈছে বুলি ভাবানে মই ভাবোঁ মানুহৰ থিংকিং লৈ আমি নচলিলে হ'ব নেকি কাৰণ মানুহেতো কোৱাত কৈয়ে থাকিব খালি কি নিজৰ কামখিনি আমি আগুৱাই লৈ গ'লে হ'ল ক'লে কৈ থাকিলে হ'ল এতিয়া আগতকৈ অকণমান পৰিৱৰ্তন হৈছে ইয়াতো আৰু মই ক'ব বিচাৰোঁ কিন্নাৰ ইজ এ ডিফাৰেণ্ট থিং ট্ৰান্সজেণ্ডাৰ ইজ এ ডিফাৰেণ্ট থিং দুটাই ডিফাৰেণ্ট হয় তো এইটো বুজাব গ'লে বহুত লং প্ৰচেছ হয় কিন্তু এজ এ ট্ৰান্সজেণ্ডাৰ এজনী হ'ল এটা পুৰুষ বডীৰ পৰা মহিলালৈকে নিজকে ৰূপান্তৰ কৰা আৰু কিন্নাৰ এজনী হ'ল তেওঁ জন্মগতে এজনী বহুত মানে সেইটো
কিন্নাৰ হৈ জন্মলে আৰু তেওঁ সৰুৰ পৰা কিন্নাৰ হিচাপে নিজক পৰিচয় দিয়ে এতিয়া মই নিজৰ পৰিচয় মই এজন ট্ৰান্স অমেন বুলি চিনাকি দিব বিচাৰোঁ বিৰাট ভাল কথা আৰু সঁচাকৈ আমি গম পাইছোঁ আমি আমাৰ এগৰাকী সতীৰ্থ হিচাপে আমি সকলোৱে যথেষ্ট উৎফুল্লিত আৰু এয়া সুমনক এনেধৰণে এটা প্লেটফৰ্মত আগবাঢ়ি যোৱাৰ কাৰণে আমিও অভিনন্দন জ্ঞাপন কৰিছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ পৰিয়ালবৰ্গই আৰু তেওঁৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ জনাইছোঁ সুমন আৰু শেষত কিবা ক'ব বিচাৰিবা এটা ক'ব বিচাৰোঁ আমাৰ এইটো শ্ব' যোনে মানে পাতিছে টিক টিক এণ্ড পলাশ ইজ এ ভেৰি গুড পাৰ্চন তেওঁলোক সদায় আমাৰ লগত আছে আৰু আমাৰ কমিউনিটিটোক তেওঁ সদায় আগুৱাই লৈ যাব বিচাৰে আৰু সিহঁতকো আপোনাৰ দৰ্শকসকলে যদি ছাপৰ্ট কৰে টিক টিক এণ্ড পলাশ ইজ ভেৰি নাইচ পাৰ্চন তেওঁলোকে আমাক এইখন প্লেটফৰ্ম দিয়াৰ বাবে সকলো টীম মেম্বাৰকে মিছ ট্ৰান্স ইন নৰ্থ ইষ্টক মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শেষত প্ৰিয়ম আৰু ভিক্টৰিয়াৰ বাবে প্ৰিয়ম আৰু ভিক্টৰিয়া খুব ভাল হয় ইজ ভেৰি টেলেণ্টেড গাৰ্ল দুজনী বহুত টেলেণ্টেড হয় বহুত ভাল ছোৱালী হয় দুজনী নিজৰ নিজৰ কামত বহুত ধুনীয়াকৈ আগুৱাই গৈ আছে আৰু আগন্তুক জীৱনলৈকে দুজনী যদি আকৌ আগুৱাই যায় তাৰে মই কামনা কৰিছোঁ আৰু ফাৰ্ষ্ট হ'ব বিচাৰিবনে অহাবাৰ মই একচুৱেলি এইটোত উইনাৰ তিনিজনীয়ে হয় তো এইটো শ্ব'ত মই এতিয়া পাৰ্টিচিপেট কৰিব নোৱাৰোঁ আৰু কাৰণ তিনিজনী উইনাৰ হোৱাৰ পিছত এটা বিউটি পেজেণ্টত তেওঁ নেক্সট টাইম আৰু পাৰ্টিচিপেট কৰিব নোৱাৰে এতিয়া সেইটো শ্ব'ত মই গ'লে নেক্সট ডে এজ এ গেষ্ট হিচাপে যাব পাৰিম মই তেতিয়াহ'লে নেক্সট কি কৰিবা নেক্সট মোৰ এতিয়া ফ'কাছ বাহিৰলৈকে চাওঁ ৰানৱে শ্ব' আৰু তাতকৈ ওপৰত আৰু ভাল বিউটি পেজেণ্ট পাওঁ তাত সেইটো পাৰ্টিচিপেট কৰিব বিচাৰিম আমাৰ ফালৰ পৰা অভিনন্দন জনালোঁ আৰু ধন্যবাদ জনাইছোঁ সুমনক এইখিনি সময় আমাক দিয়াৰ বাবে আৰু এনেকৈ উজ্বলি থাকক তাকে কামনা কৰিছোঁ আৰু বিদায় লৈছোঁ বিশেষ সম্প্ৰচাৰৰ পৰা কৃপাঞ্চলে নমস্কাৰ